হেল্ল' এভৰিৱান ৱেলকাম টু পৰীক্ষা মিত্ৰ এই ভিডিঅ'টোত আমি ডি এইচ এছৰ দুহেজাৰ ওঠৰ চনৰ কুৱেশ্যন পেপাৰখন ডিছকাছ কৰিম এই ভিডিঅ'ত আমি ছেকশ্যন এ অৰ্থাৎ জি কে আৰু জি এছৰ ছেকশ্যনটো ডিছকাছ কৰিম দুহেজাৰ ওঠৰ চনৰ কুৱেশ্যন পেপাৰখনত জি কে আৰু জি এছৰ পৰা জি কে আৰু জি এছৰ পৰা পঞ্চাছটা কুৱেশ্যন আহিছিলে আমি ইয়াত কুৱেশ্যন নম্বৰ একৰ পৰা কুৱেশ্যন নম্বৰ পঁচিছলৈকে ডিছকাছ কৰিম আৰু নেক্সট ভিডিঅ'ত আমি পঁচিছৰ পৰা পঞ্চাছলৈকে ডিচকাছ কৰি দিম এইটো হৈছে আমাৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন ছিৰিছৰ পাৰ্ট নম্বৰ তেৰ ইয়াৰ আগতে আমি ট'টেল বাৰটা পাৰ্ট অলৰেডি আপলোড কৰিলোঁ য'ত আমি কেৱল প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবোৰ ডিছকাছ কৰিছোঁ যদি চোৱা নাই আগৰ ভিডিঅ'কেইটা লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চাবা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সকলো ভিডিঅ'ৰ লিংক দিয়া হৈছে আৰু লগতে ইয়াৰ প্লে'লিষ্টটো বনাই দিয়া হৈছে যাতে আপোনালোকে অতি সহজতে ভিডিঅ'কেইটা চিৰিয়েলি চাব পাৰা তো এইখন হৈছে দুহেজাৰ ওঠৰ চনৰ কুৱেশ্যন পেপাৰ যিটো আঠ জুলাই দুহেজাৰ ওঠৰ চনত হৈছিলে আৰু এই কুৱেশ্যন পেপাৰখন আছিলে এ চেটৰ আৰু এই কুৱেশ্যন পেপাৰখন আছিলে একাউণ্ট এচিষ্টেণ্ট আৰু জুনিয়ৰ এচিষ্টেণ্টৰ বাবে চাই লওঁ আমি কি কি জি কেৰ কুৱেশ্যন আহিছিলে প্ৰথম কুৱেশ্যনটো কি আহিছিলে দ্য আয়ান্স কেম টু ইণ্ডিয়া ফ্ৰম আৰ্যসকল ক'ৰ পৰা ভাৰতলৈ আহিছিল ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এঞ্চাৰ হ'ব অপশ্যন বি চেণ্ট্ৰেল এছিয়া মানে আৰ্যসকল মধ্য এছিয়াৰ পৰা ভাৰতলৈ আহিছিলে ক'ৰ পৰা আহিছিলে মধ্য এছিয়া চেণ্ট্ৰেল এছিয়া আমি নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টু ইয়াত কি কৈছে ত্ৰিপিটাকাছ আৰ দ্য চিক্ৰেট বুকছ অফ হুইচ অফ দ্য ফলয়িং ৰিলিজিয়ান মানে কি কৈছে ত্ৰিপিটাকাবোৰ নিৰ্মলিখিত কোনটো ধৰ্মৰ পবিত্ৰ কিতাপ ইয়াৰ এন্সাৰ কি হ'ব ত্ৰিপিটাকাবোৰ হৈছে বৌদ্ধ ধৰ্মৰ পবিত্ৰ কিতাপ ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি বুদ্ধিজম আৰু যদি আমি বুদ্ধিজমৰ কথা ক'বলৈ যাওঁ তেনেহ'লে বুদ্ধিজম কোনে আৰম্ভ কৰিছিলে তেওঁ আছিলে গৌতম বুদ্ধ আৰু তেওঁৰ জন্ম ক'ত হৈছিলে এই কুৱেশ্যনটো প্ৰায়ে দেখা যায় তেওঁৰ জন্ম হৈছিলে লুম্বিনীত লুম্বিনী যিটো এতিয়া বৰ্তমান নেপালত আছে নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ থ্ৰী তিনি নম্বৰ কুৱেশ্যন কি দিছে হু ইজ কল্ড দ্য নেপোলিয়ান অফ এন্সিয়েন্ট ইন্ডিয়া প্রাচীন ভারতের নেপোলিয়ান বলে কাক হয় ইয়ার এন্সার কি হব এই কুয়েশন মানে যেতে আগর কুয়েশন পেপারব ডিসকাশ করছো এই কুয়েশনটা মানে বার বারে কে দিলো অপশন সমূহ যে কাক নেপোলিয়ান বলে কুয়া হয় ইয়ার আনসার কি হব ইয়ার আনসার হব অপশন ডি সমুদ্রগুপ্ত অপশন ডি হয়েছে ইয়ার সঠিক আনসার আর অপশন এটা আমি এবার চাইল চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যই কি কৰিছিলে তেওঁ মৌৰ্য সাম্ৰা সাম্ৰাজ্য স্থাপন কৰিছিলে আৰু তেওঁ কাৰ সহায়ত মৌৰ্য সাম্ৰাজ্য স্থাপন কৰিছিলে তেওঁ মৌৰ্য সাম্ৰাজ্য স্থাপন কৰিছিলে কুতুল্লাৰ সহায়ত কৌতুল্য আৰু যদি কুতুল্যৰ অৰিজিনেল নাম কি আছিলে তেওঁৰ অৰিজিনেল নাম আছিলে বিষ্ণুগুপ্ত বিষ্ণুগুপ্ত নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ চাৰি কিং পুৰুষ ৱাজ ডিফিটেড বাই আলেকজেণ্ডাৰ দ্য গ্ৰেট ইন দ্য বেটেল অফ মানে কি কৈছে কোনখন যুদ্ধত ৰজাপুৰুষক আলেকজেণ্ডাৰ দ্য গ্ৰেটৰ গ্ৰেটে বা গ্ৰেটৰ দ্বাৰা পৰাজিত হৈছিল কোনখন যুদ্ধত ৰজাপুৰুষক কোনে পৰাজিত কৰিছিল আলেকজেণ্ডাৰ দ্য গ্ৰেট ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন ডি হাইডেছপাছ বেটেল অফ হাইডেছপাছ আৰু এইটো কেতিয়া হৈছিলে এইটো হৈছিলে থ্ৰী টুৱেণ্টি ছিক্স বি চি বিফৰ ক্ৰাইষ্ট আৰু এই যিটো বেটেল অফ হাইডেছপাছ হৈছিলে এইটো কোনখন নদীৰ পাৰত হৈছিলে এই কুৱেশ্যনটো প্ৰায় দেখা যায় এইখন হৈছে ঝেলুম নদীৰ পাৰত ঝেলুম ঝেলুম নদীৰ পাৰত এই হাইডেছপাছ যুদ্ধখন হৈছিলে নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভ কি দিছে হু ৱাজ দ্য অথৰ অফ দ্য বুক ইণ্ডিকা ইণ্ডিকা নামৰ কিতাপখন কোনে লিখিছিল বা ইয়াৰ লেখক কোন হয় ইয়াৰ এন্সাৰ কি হ'ব আমি জানো ইয়াৰ এন্সাৰ হৈছে অপশ্যন বি মেগাষ্টিনিছ মেগাষ্টিনিছে ইণ্ডিকা নামৰ কিতাপখন লিখিছিলে আৰু যদি আমি অপশ্যন এটো চাওঁ অপশ্যন এটোক কি দিছে বিষ্ণুগুপ্ত আৰু এইটো কাৰ ৰিয়েল নাম এইটো কাৰ ৰিয়েল নাম এইটো হৈছে কুৰ্টিল্লা কুৰ্টিল্লাৰ ৰিয়েল নাম হেল ৱাই কুইটল্লা আৰু হৰ্ষবৰ্ধনৰ বিষয়ে যদি আমি ডিছকাছ কৰোঁ ইয়াত চৰি হবৰ্ধনৰ বিষয়ে যদি আমি ইয়াত ডিছকাছ কৰোঁ তেওঁ তিনিখন নাটক লিখিছিলে ইম্পৰ্টেণ্ট নাটক হয় এইকেইখন আমি চাই লওঁ এই তিনিখনৰ নাম কি আছিলে এখন আছিলে ৰত্নাৱলী ৰত্নাৱলী আৰু এইখন আছিলে মহানন্দা এন এন ডি এ মহানন্দা আৰু এখন আছিলে প্ৰিয়াদৰ্শি দৰ্শিকা প্ৰিয়াদাৰ্শিকা প্ৰিয়াদৰ্শিকা মনত ৰাখিব এই তিনিখন কিতাপৰ নাম প্ৰিয়াদাৰ্শিকা নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্স কি দিছে কুটিল্লা ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ হুইচ অফ দ্য ফলয়িং ইণ্ডিয়ান ৰুলাৰ্ছ মানে কি কৈছে নিৰ্মলিখিত কোনজন ভাৰতীয় শাসকৰ ভিতৰত কৌটিল্য প্ৰধানমন্ত্ৰী আছিলে মই এইমাত্ৰ কুৱেশ্যনটোত কৈ দিছিলোঁ যে কোনে কুটিলৰ সহায়ত সাম্ৰাজ্য স্থাপন কৰিছিল ইয়াৰ আঞ্চাৰ মই কৈছিলোঁ চন্দ্ৰগুপ্ত মৌৰ্য তেনেহ'লে ইয়াৰ এন্সাৰ কি হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যৰ শাসনকালত কৌতিল্য আছিলে তেওঁৰ প্ৰধানমন্ত্ৰী নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেন কি দিছে হু এচেণ্ডেড দ্য থ্ৰোন অফ দিল্লী চালতানাত আফটাৰ দ্য ডেথ অফ কুতুবুদ্দিন আইবেক মানে কি কৈছে কুতুব্দিন আইবাকৰ মৃত্যুৰ পিছত কোনে দিল্লী চুলতানৰ সিংহাসনত আহৰণ কৰিছিল যেতিয়া কুতুবুদ্দিনৰ মৃত্যু হৈছিল তাৰপিছত কোনে দিল্লী চলতানৰ ছালতানাতৰ যেতিয়া কুতুবুদ্দিন আইবাকৰ মৃত্যু হৈছিলে তাৰপিছত কোনে দিল্লী চুলতানত শাসন কৰিছিলে ইয়াৰ এন্সাৰ কি হ'ব অপশ্যন বি ইটোত মিছ ইলতুত মিছে দিল্লী চলতানত শাসন কৰিছিলে বা দিল্লীত শাসন কৰিছিলে যেতিয়া কুতুব্দিন আইবাকৰ মৃত্যু হৈছিলে আৰু ইলতুত মিছক দিল্লী চালতানতৰ ৰিয়েল ফাউণ্ডাৰ বুলি জনা যায় ৰিয়েল ফাউণ্ডাৰ ৰিয়েল ফাউণ্ডাৰ এনে যদি অনলি ফাউণ্ডাৰ সোধে তেনেহ'লে এন্সাৰ কি হ'ব কুতুবদ্দিন আহবাক তেওঁক অ'নলি ফাউণ্ডাৰ যদি সোধে অনলি ফাউণ্ডাৰ দিল্লী চালতানত কোনে আৰম্ভ কৰিছিলে বা ষ্টাৰ্ট কৰিছিলে তেনেহ'লে এনচাৰ কি হ'ব কুতুবদ্দিন আহবাগ আৰু যদি সোধে ৰিয়েল ফাউণ্ডাৰ কোন আছিলে তেতিয়া আনচাৰ হ'ব ইল্তুতমিছ কাৰণ কিয় যেতিয়া কুতুবদ্দিন ৰজা আছিলে দিল্লী চালতানতৰ তেওঁ যিটো কেপিটেল মানে ৰাজধানী বনাইছিলে তেওঁ ৰাজধানী বনাইছিলে লাহোৰত লাহোৰ আৰু যেতিয়া ইলতুতমিছ ৰজা হৈছিলে তেওঁ ৰাজধানীটো আকৌ লাহোৰৰ পৰা দিল্লীলৈ লৈ আহিছিলে গতিকে দিল্লী চালতানাতৰ ৰিয়েল ফাউণ্ডাৰ বুলি ইলতুত মিছক জনা যায় আৰু এটা পইণ্ট আছে ইয়াত কুতুব্দিন আইবাক কুতুবুদ্দিন আইবাকে কুতুব মিনাৰৰ কাম আৰম্ভ কৰিছিলে কুতুব মিনাৰ আৰম্ভ কৰিছিলে কোনে আৰম্ভ কৰিছিলে কুতুব্দিন আইবাক আৰু কাম সম্পূৰ্ণ কোনে কৰিছিলে ইলতুত মিছ কমপ্লিটেড কমপ্লিটেড কোনে কৰিছিলে কমপ্লিটেড কৰিছিলে বা কমপ্লিট কৰিছিলে ইল্তুত মিছ নেক্সট কুৱেশ্যন চাওঁ আমি আশা কৰোঁ পইণ্টকেইটা আপোনালোকৰ ক্লিয়াৰ হৈছে নেক্সট চাওঁ আমি কুৱেশ্যন নম্বৰ এইট হু ৰোড দ্য বুক ৰামচৰিত মানস ৰামচৰিত মানস নামৰ কিতাপখন কোনে লিখিছিলে ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন চি তুলসী দাস ইয়াৰ এন্সাৰ ইয়াত ৰং হৈছে মাৰ্ক কৰাটো সেইটো নাচাব ইয়াৰ এন্সাৰ হৈছে অপশ্যন চি তুলসী দাস তুলসী দাস আছিলে ৰামচৰিত মানস তেওঁ ৰচনা কৰিছিলে নেক্সট চাওঁ আমি কুৱেশ্যন নাম্বাৰ নাইন কুৱেশ্যন নাম্বাৰ নাইন কি দিছে হুইচ মোগল এম্পায়াৰ ফাউণ্ডেড হিজ অ'ন ৰেলিজিয়ান দিন এ ইলাহি মানে কি কৈছে কোন মোগল সম্ৰাটে নিজৰ ধৰ্ম দিন ইলাহি প্ৰতিষ্ঠা কৰিছিলে ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি আকবৰ আকবরে তো নিজের ধর্ম প্রতিষ্ঠা করেছিলেন দিন এ ইলাহি নেক্সট কুয়েশন চাও আমি কোয়েশন নম্বর টেন দ্য কুইট ইন্ডিয়া মুভমেন্ট ওয়াজ লঞ্চড ইন দ্য ইয়ার মানে কি কৈছে কোন বছর ভারত ত্যাগ আন্দোলন আরম্ভ করা হয়েছিল ইয়ার এন্সার কি হব ইয়ার এন্সার আমি প্রায় সকাল এন্সার হব নাইনটিন ফোরটি টু এইট আগস্ট আট আগস্ট বা এইট আগস্ট এইট আগস্টর নাইনটিন ফোরটি ঊনৈছশ বিয়াল্লিছ চনত কুইট ইণ্ডিয়া মুভমেণ্ট যাক আমি ভাৰত ত্যাগ আন্দোলন বুলি কওঁ সেইটো ষ্টাৰ্ট কৰা হৈছিলে আৰু কৰ পৰা ষ্টাৰ্ট কৰা হৈছিলে কোনটো চেচনৰ পৰা যদি আহে তেনেহ'লে এন্সাৰ কি হ'ব বম্বে চেচনৰ পৰা বম্বে অধিৱেশনৰ পৰা ইয়াক ষ্টাৰ্ট কৰা হৈছিলে আৰু এই ভাৰত ত্যাগ আন্দোলনত এখন এটা শ্লগান দিছিলে মহাত্মা গান্ধীয়ে এই শ্লোগানটো কি আছিলে ডু অ'ৰ ডাই নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ ইলেভেন গাৰ্বা ডান্স ইজ এ ডান্স ফৰ্ম মানে কি কৈছে গৰ্বা নৃত্যটো কোন ৰাজ্যৰ এটা নৃত্য ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি গুজৰাট গুজৰাটৰ এটা নৃত্য হৈছে গৰ্বা আৰু বাকী এই অপশ্যনকেইটা আমি এবাৰ চাই লওঁ ৰাজস্থান ৰাজস্থানৰ নৃত্য কি আছিলে ঘুমৰ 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 গুজৰাটত এইটো হ'ল গৰ্বা কর্ণাটক আর কি হবো ইয়ক্ষ গানা ইয়ক্ষ গানা তারপর মহারাষ্ট্র মহারাষ্ট্র আর কি হবো লাবানি L A V A N I লাবানি এডিশনাল পয়েন্ট এটা লিখি লবা নেক্সট কোশ্চেন চাও আমি কোশ্চেন নাম্বার 12 দা এলিফ্যান্টা কেভস ইজ সিচুয়েটেড নিয়ার এলিফেণ্টা গুহাটো ক'ত অৱস্থিত ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন এ মুম্বাই মুম্বাইৰ ওচৰত এইটো অৱস্থিত আৰু যিটো অপশ্যন চি আছে মাউণ্ট আবু মাউণ্ট আবুত এটা মন্দিৰ আছে ফেমাছ মন্দিৰ এখন নাম কি এখন নাম হৈছে দিলবাৰা টেম্পল দিলবাৰা টেম্পল দিলবাৰা টেম্পল আৰু এই দিলবাৰা টেম্প'লখন কোন ধর্ম লোকসর এটা হয়েছে জৈন ধর্ম লোকসলাবে নেক্সট কুয়েশন চাও আমি কুয়েশন নাম্বার থার্টিন হুইচ অফ দ্য ফলোয়িং ওয়াজ রিটেন বাই কালিদাস নিম্নলিখিত কালি কালিদাসে লিখিছিল ইয়ার অ্যান্সার কি হব ইয়ার অ্যান্সার হব অপশন ডি মেঘধুতম মেঘধুতম কালিদাসে লিখিছিল আরো এখন লিখেছিল আর কেবাক্ষো লিখেছিল ইয়ার ভিতর আর এখন ইম্পর্টেন্ট শকুন্তলম মেঘধুতম আর এখন শকুন্তলম শকুন্তলা আৰু এটা চাওঁ ইয়াত ৰাজ তাৰংগিনী এইটো অপশ্যন এই অপশ্যনটো ইম্পৰ্টেণ্ট আছে এই কিতাপখনৰ নাম এইটো কোনে লিখিছিলে এইটো লিখিছিলে কালহানা কালহানা কালহানাই লিখিছিলে ৰাজ তাৰংগিনী নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ ফ'ৰটিন দ্য ক্লাছিকেল ডান্স অৱ অন্ধ্ৰ প্ৰদেশ অন্ধ্ৰ প্ৰদেশৰ শাস্ত্ৰীয় নৃত্য কি ইয়াৰ এন্সাৰ কি হ'ব অপশ্যন বি অপশ্যন বি হৈছে ইয়াৰ সঠিক আনচাৰ কুচিপুৰি কুচিপুৰি হৈছে অন্ধ্ৰপ্ৰদেশৰ শাস্ত্ৰীয় নৃত্য আৰু কটককলি কটককলি কোনখন ৰাজ্যৰ শাস্ত্ৰীয় নৃত্য এইখন হৈছে কেৰেলা মোহিনীত্তম এইখনো হৈছে কেৰেলা বাট এইখন ক্লাছিকেল নহয় এইখন হৈছে এইটো হৈছে ছেমি ক্লাছিকেল এইটো হৈছে এইটো কেৰেলা কেৰেলা বাট এইটো হৈছে ছেমি ক্লাছিকেল চেমি ক্লাছিকেল ভাৰতনাট্যম এইটো হৈছে এটা ক্লাছিকেল ডান্স এইটো হৈছে তামিলনাডু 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 নেক্সট চাওঁ আমি কুৱেশ্যন নম্বৰ ফিফটিন দ্য ডিজাৰ্ট ফেষ্টিভেল ইন ইণ্ডিয়া ইজ হেল্ড ভাৰতত মৰুভূমি উৎসৱ অনুষ্ঠিত হয় মানে ক'ত অনুষ্ঠিত হয় সেইটো সুধিছে ইয়াৰ এন্সাৰ কি হ'ব অপশ্যন এ জইচেলমাৰ ৰাজস্থানৰ জইচেলমাৰত দ্য ডিজাৰ্ট ফেষ্টিভেল অনুষ্ঠিত হয় যাক মৰুভূমি উৎসৱ বুলিও কোৱা হয় আৰু এই ডিজাৰ্ট ফেষ্টিভেলৰ আৰু এটা নাম আছে ইয়াক মাৰু মাৰু মহোৎসৱ বুলিও জনা যায় মাৰু মহোৎসৱ মহোৎসৱ মাৰু মহোৎসৱ বুলিও জনা যায় কোনটোক দ্য ডিজাৰ্ট ফেষ্টিভেলক নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ ছিক্সটিন হুচ প্লেনেট লুক্স ৰেডিছ ইন দ্য নাইট স্কাই মানে কি গৈছে কোনটো গ্ৰহ নিশাৰ আকাশত ৰঙা দেখাই ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ আঞ্চাৰ আমি প্ৰায়ে জানো ইয়াৰ এন্সাৰ হৈছে অপশ্যন বি মাৰ্চ মাৰ্চ গ্ৰহ গ্ৰহটোক আমি প্ৰায় ৰঙা গ্ৰহ বুলিও কোৱা হয় ইয়াক ৰঙা গ্ৰহ বুলিও কোৱা হয় মাৰ্চক আৰু বাকী অপশ্যনকেইটা আমি এবাৰ ডিছকাছ কৰিলোঁ যাতে আপোনালোকৰ ৰিভিশ্যন হ'ব পাৰে মাৰ্কিউৰীৰি মাৰ্কিউৰি মানে কি মাৰ্কিউৰীৰ পৰা আমি কি কি মনত পেলাব পাৰোঁ মাৰ্কিউৰি হৈছে স্মলেষ্ট স্মলেষ্ট প্লেনেট স্মলেষ্ট প্লেনেট মানে আটাইতকৈ সৰু গ্ৰহ হৈছে মাৰ্কিউৰী জুপিটাৰ হৈছে লাৰ্জেষ্ট প্লেনেট লাৰ্জেষ্ট প্লেনেট আটাইতকৈ ডাঙৰ গ্ৰহ হৈছে জুপিটাৰ আপুনি যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছা তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিয়া আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰি দিয়া নিজৰ লগৰীসকলৰ সৈতে আৰু যদি আপুনি আজি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা এনেকৈ ভিডিঅ'সমূহ পাই থাকিবলৈ আমি নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন চেভেণ্টিন নাম্বাৰ কুৱেশ্যন কি দিছে হুইচ ওৱান অফ দ্য ফলয়িং প্লেনেটছ হেজ লাৰ্জেষ্ট নাম্বাৰ অফ নেচাৰেল ছেটেলাইট অ'ৰ মুনছ মানে কি কৈছে নিমলিখিত কোনটো গ্ৰহত সৰ্বাধিক সংখ্যক প্ৰাকৃতিক উপগ্ৰহ বা চন্দ্ৰ আছে ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এনচাৰ হ'ব চেটাৰ্ণ অপশ্যন চি হ'ব ইয়াতো অপশ্যনটো ৰং মাৰ্ক কৰা হৈছে এইটো নাচাব ইয়াত অপশ্যন এন্সাৰটো হ'ব চেটাৰ্ণ চেটাৰ্ণত আটাইতকৈ সৰ্বাধিক সংখ্যক প্ৰাকৃতিক উপগ্ৰহ আছে আৰু ইয়াৰ প্ৰাকৃতিক উপগ্ৰহৰ সংখ্যা কিমান বৰ্তমান ইয়াৰ বৰ্তমান প্ৰাকৃতিক উপগ্ৰহৰ সংখ্যা হৈছে এইটি টু আৰু আগতে কাৰ আছিলে সৰ্বাধিক সংখ্যক উপগ্ৰহ আগতে আছিলে জুপিটাৰত অপচন এ আগতে আছিলে ইয়াৰ জুপিটাৰক ইয়াৰ আছিলে চেভেণ্টি নাইন বাট ৰিচেণ্ট ৰিচাৰ্ছৰ পিছত ছেটাৰ্ণৰ আগতে আছিলে নিয়াৰ এবাউট ছিক্সটি টু আছিলে বাট ৰিচেণ্ট ৰিচাৰ্ছৰ পিছত পোৱা গ'ল যে তাৰ আৰু বিছটা নতুন ছেটেলাইট পোৱা গৈছে সেইকাৰণে ইয়াৰ এতিয়া ট'টেল হৈ গ'ল এইট্টি টু ত' কনফিউজন নহ'ব আগতে আছিলে জুপিটাৰ জুপিটাৰৰ আছিলে চেভেণ্টি নাইন এতিয়া হৈছে নিউ ৰিচাৰ্চৰ পিছত ছেটাৰ্ণ চেটাৰ্ণৰ হৈছে এইটি টু নেক্সট চাওঁ আমি কুৱেশ্যন নম্বৰ এইটিন দ্য আৰ্থ ৰ'টেইট অন ইটছ একজিষ্ট ফ্ৰম মানে কি কৈছে পৃথিৱী ইয়াৰ অক্ষত ঘূৰে কোন দিশৰ পৰা কোন দিশলৈ ঘূৰে ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এনচাৰ হ'ব অপশ্যন ডি ৱেষ্ট টু ইষ্ট মানে পশ্চিম দিশৰ পৰা পূব দিশলৈ আৰ্থ মানে পৃথিৱীয়ে ইয়াৰ অক্ষত ঘূৰে মনত ৰাখিব ৱেষ্ট টু ইষ্ট নেক্সট কোয়েশন চাও আমি কুয়েশন নম্বর নাইনটিন থ্রো হুইচ অব দ্য ফলোয়িং কান্ট্রিজ ডাস দ্য ইকুয়েটর পস মানে কি কে নির্মলিখিত কোন দেশের মাজে বিশুভরেখা পার হয় ইয়ার অ্যান্সার কি হব ইয়ার অ্যান্সার হব অপশান বি ব্রাজিল ব্রাজিলের মাঝে বিশুভরেখা পার হয় নেক্সট কয়েশন চাও আমি কোয়েশন নম্বর টুয়েটি সোলার এক্লিপস অকারস হেন মানে কি কৈছে সূৰ্যগ্ৰহণ কেতিয়া হয় বা কোন সময়ত সূৰ্যগ্ৰহণ হয় এই অপশ্যনসমূহৰ ভিতৰত সঠিক এন্সাৰ কি হ'ব সঠিক এন্সাৰ হ'ব অপশ্যন চি মোন কামছ বিটুইন ছান এণ্ড আৰ্থ যেতিয়া চন্দ্ৰ সূৰ্য আৰু পৃথিৱীৰ মাজত আহে তেতিয়া সূৰ্যগ্ৰহণ হয় নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দ্য স্পীড অফ ৰ'টেশ্যন অফ দ্য আৰ্থ ইন কিলোমিটাৰ পাৰ আৱাৰ্ছ ইজ দ্য হায়েষ্ট মানে আমি ইয়াত কি ক'ব পাৰোঁ পৃথিৱীৰ ঘূৰ্ণনৰ গতি সৰ্বাধিক কেতিয়া হয় বা কোৱাত সৰ্বাধিক হয় ইয়াৰ এন্সাৰ কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন এ এলং দ্য ইকুৱেটৰ এলং দ্য ইকুৱেটৰ আৰু ইয়াৰ স্পীড কিমান আছিলে ইয়াৰ স্পীড আছিলে ষোল্লশ কিলোমিটাৰ পাৰ আৰমিং লাইক ডেট ষোল্লশ কিলোমিটাৰ পাৰ আৰ তো ইয়ার অ্যান্সার হবো অপশন এ নেক্সট কুয়েশন চাও আমি কুয়েশন নম্বর টুয়েণ্টি টু হুইচ অফ দ্য ফলোয়িং ইজ এ মেটামরফিক রক মানে কি কেছে নিম্নলিখিত কোনটা রূপান্তরিত শিল ইয়ার অ্যান্সার কি হবো অপশন এ শ্লেট শ্লেট হয়েছে রূপান্তরিত শিলর উদাহৰণ আমি জানো তিনি প্ৰকাৰৰ শিল আছে এটা হয়েছে ইগনিয়াশ ইগনিয়াশ যাক আমি আগ্নেয় শিল বুলি কো আগ্নেয় শিল ইয়াৰ উদাহৰণ কি হ'ব ইয়াৰ উদাহৰণ হ'ব গ্ৰেনাইট গ্ৰেনাইট আৰু ডায়'ৰাইট গ্ৰেনাইট কমা ডায়'ৰাইট ডায়'ৰাইট নেক্সট আৰু এটা তিনি প্ৰকাৰৰ ভিতৰত প্ৰথমটো হ'ল ইগনিয়াছ যাক আমি অসমীয়াত আগ্নেয় বুলি কওঁ তাৰপিছত আছে ছেডিমেণ্টেৰী ছেডিমেণ্টেৰী যাক আমি অসমীয়াত গেদীয় শিল বুলি কওঁ ছেডিমেণ্ট্ৰীৰ উদাহৰণ হৈছে চেণ্ড ষ্ট'ন ইয়াৰ উদাহৰণ হৈছে চেণ্ড ষ্টোন চেণ্ড ষ্ট'ন কমা লাইমষ্ট'ন লাইমষ্টোন লাইমষ্টোন আৰু নেক্সট লাষ্ট হৈছে মেটামৰফিক যাক আমি অসমীয়াত ৰূপান্তৰিত শিল বুলি কওঁ মেটামৰফিক মেটামৰ্ফিক আৰু মেটামৰফিকৰ উদাহৰণ কি হ'ব ইয়াৰ উদাহৰণ হ'ব শ্লেট শ্লেট আৰু মাৰ্বল ৰূপান্তৰিত শিলৰ উদাহৰণ হৈছে শ্লেট আৰু মাৰ্বল মই আকৌ এবাৰ কৈ দিছোঁ ইগনিয়াছ ইগনিয়াছ মানে হৈছে আগ্নেয় শিল আগ্নেয় শিলৰ উদাহৰণ হ'ব গ্ৰেনাইট ডায়'ৰাইট সেডিমেন্টারি মানে গেডিও শিল ইয়ার উদাহরণ হয়েছেডস্টোন লাইমস্টোন মেটামরফিক মানে রূপান্তরিত শিল ইয়ার উদাহরণ হয়েছে স্লেট আর মার্বেল নেক্সট কুয়েশন চুয়েশন নম্বর টুয়েেন্টি থ্রি হুইচ ওয়ান অফ দ্য ফলোয়িং কান্ট্রিজ ইজ নৌন এজ ল্যান্ড অফ থাউজেন্ড লেকস মানে কি নিম্নলিখিত কোন দেশক হাজার হ্রদর ভূমি বলে কুয়া হয় ইয়ার অ্যান্সার কি হবো ইয়ার অ্যান্সার হব অপশন সি ফিনলে্ড ফিনলেণ্ডক হাজাৰ হ্ৰদৰ ভূমি বুলি কোৱা হয় আৰু ফিনলেণ্ডৰ কেপিটেল কি ইয়াৰ কেপিটেল হৈছে হেলচিংকি হেলচিংকি নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ দ্য ষ্ট্ৰেইট ডেট ছেপাৰেটছ ইউৰোপ ফ্ৰম আফ্ৰিকা ইজ মানে কি কৈছে ইউৰোপক আফ্ৰিকাৰ পৰা পৃথক কৰা প্ৰণালী নহয় ইয়াত খাল হ'ব খালটোৰ নাম কি ইয়াৰ এনচাৰ হ'ব অপশ্যন বি ষ্টেট অফ জিব্ৰেল্টাৰ ষ্টেট অফ জিব্ৰেল্টাৰ হৈছে যিটোৱে ইউৰোপ আৰু আফ্ৰিকাক পৃথক কৰি ৰাখে আৰু যিটো আছে পাক ষ্টেট এই পাক ষ্টেটটো কোন দুখন দেশৰ মাজত আছে এইখন হৈছে ইণ্ডিয়া ইণ্ডিয়া এণ্ড শ্ৰীলংকা এ আছে শ্ৰীলংকা ইণ্ডিয়া আৰু শ্ৰীলংকাৰ মাজৰ ষ্টেটটোক পাক ষ্টেট বুলি জনা যায় আপনি যদি এই কোয়েশ্চন সমূহ পিডিএফ লোব বিচার তেন হলে আমার টেলিগ্রাম গ্রুপ জয়েন করে ল ইয়ার লিঙ্ক এই ভিডিওটার ডেসক্রিপশন পাই যাবা নাইবা সিম্পলি টেলিগ্রামত গই যত সার্চ অপশন আছে তাত পরীক্ষা মিত্র ইউটিউব ক্লাসেস সার্চ করলে পাই যাবা কি সার্চ করবা পরীক্ষা মিত্র ইউটিউব ক্লাসেস ইয়াত আটাই আটাইব পিডিএফ আপলোড করে দিয়া হয় ভিডিও সমু আপলোড করে দিয়ার পিছত তো যদি পিডিএফ লাগে তেন হলে টেলিগ্রাম গ্রুপটা জয়েন করে নেক্সট কুয়েশন হল কুয়েশন নম্বর টুয়েন্টি ফাইভ আর আজির লাস্ট কুয়েশন হুইচ ইজ দ্য ডিপেস্ট ফ্রেশ ওয়াটার লেক ইন দ্য ওয়ার্ল্ড পৃথিবীর আটাইতকৈ গভীর মিঠা প্রাণীর হ্রদ কোন পৃথিবীর আটাইতক গভীর মিঠা পানীৰ হ্রদ হয়েছে লেক বেইকাল অপশন সি হব ইয়ার সঠিক আনসার আর লেক বেইকালট কোন দেশত আছে এইখন আছে ৰাছিয়াত ৰাছিয়াত আৰু ৰাছিয়াৰ কেপিটেল কি মস্কো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিয়া আৰু যদি আপুনি আজি আমাৰ চেনেল প্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা যাতে আপোনাৰ পৰা আগন্তুক ভিডিঅ'সমূহ মিছ হৈ নাযায় আৰু লগতে বেল আইকনটোও প্ৰেছ কৰি লোৱা যাতে ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালৈ ন'টিফিকেশ্যন যাব পাৰে আৰু আপোনালোকে সোনকালে ভিডিঅ'সমূহ চাব পাৰা ত' এই ভিডিঅ'টো ইমানেই আছিলে নেক্সট পাৰ্টত আমি টুৱেণ্টি ছিক্স নম্বৰ কুৱেশ্যনৰ পৰা ডিছকাছ কৰিম এই কুৱেশ্যনসমূহ বনাবলৈ এতিয়াও বাকী আছে তো এইকেইদিনমানত বৰষুণৰ বাবে আমাৰ ইয়াত কাৰেণ্ট নাছিল সেইকাৰণে ভিডিঅ'সমূহ আপলোড কৰা নহ'ল আজিৰ পৰা ৰেগুলাৰ ভিডিঅ'সমূহ আহি থাকিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লোৱা আৰু যদি পি ডি এফ লাগে টেলিগ্ৰাম গ্ৰুপ জইন কৰি লোৱা এই ভিডিঅ'টো ইমানেই আছিলে নেক্সট পাৰ্টত অতি সোনকালে দেখা হ'ব ধন্যবাদ